Good morning, everyone. Hokoluke mu annoti video le punarbar swagatam janaisu. Aru aji video tu arambho koribo loisu matro sai thakibo heholoke hekhot comment kori janabo napahoribo aji video tu kenegua lagile. Epale mur wardrobe tu moi okoman sizil korilosu nije susai susai anisu kaknu sahai lom jehetu tenuka kunu manhu nai aru hehe aji godres tu kunu mote nijor posond mote okoman thaikhon holai dilu. কি কইছা হে এবি দে কে তমনে কব হ্যাঁ কি কইছ তুমি হে তুই লিপস্টিক হে কই যা নাকি নাকটো শর্মা নাকটো কি মুখনু বুটা ঠুয়া মনন সর্দি লাগিছে হাতখন চা তোমার এটু হাত চা সা লিপস্টিক তো হে কই দিলে আর এইখানে অটাই দিলু এখানে পুরা এতিয়া এখন তারপরা ইয়ালে ক্রিকেট খেলিব পাইব কি ও আই এজনা একেবারে হব হব কি কাক হবা বলি কইছিলা কাক হবা বলি কইছিলা হ্যাঁ কাক হবা বলি কইছিলা তুমি তুমি কাক হবা বলি কইছিলা আর এইখানে সাফা করব আছে এতিয়া এইখানে অটাই হয়ে গল আর ও এতিয়া বিছনা চিনা পাইবলে আছে আৰু আজি আছিলে যিহেতু ভেলেণ্টাইনছ ডে সেইকাৰণে আমি তিনিওজন অকণমান বাহিৰলৈ ওলাই আহিলোঁ আৰু আজি ৰাতিৰ আহাৰটো আমি বাহিৰতে খাই দিলোঁ আৰু আজি হৈছে নেক্সট ডে মই ৰাতিপুৱাই মনৰ কাৰণে বনাব লৈছোঁ এফালে চাওমিন চাওমিনখিনি মই পাঁচ মিনিটমান বইল কৰি লৈছোঁ ৰেচিপিটো দিবলৈ নোৱাৰিলোঁ কাৰণ ইমানেই উৎপাত কৰিলে মনে দিম বুলি ভাবিছিলোঁ আৰু যোগাৰ কৰি লৈছিলোঁ বিচাৰি দিবহে নোৱাৰিলোঁ এইফালে এয়া অকণমান চচ দি দিছোঁ আৰু ৰাতিপুৱাই আজি এনেকৈ পেলাই তাক খুৱাই দিম আৰু দেখিছে যে এই টপটো মানে টপ নহয় চৰি আচলতে নাইটি হয় এইটো মোক উপহাৰ দিছিলে সেইদিনাখন যোৱা ৰশ্মিয়ে তাৰপাছতে এইটো এতিয়া বৰমাহঁতৰ ঘৰত যিহেতু মেচিন এটা আছে সেইকাৰণে মই বেলেগত চিলাব নিদি পেলাই নিজেই যিহেতু পাৰোঁ এই কামটো সেইকাৰণে মই মোৰ চাইজ অনুসৰি মই ইয়াতে চিলাই ল'লোঁ আৰু বহুত বেছি দীঘল হৈছে মোৰ কাৰণে আৰু মই ইমানেই ক্ষীণাই গ'লোঁ মানে প্ৰত্যেকটো কাপোৰ অকণমান হ'লেও চিলাই ল'লেহে মানে মোলৈ জোখত হয় আৰু যাৰ কাৰণে এইদৰে প্ৰতিটো কাপোৰ কিমান আৰু বেলেগত চিলাকব দি থাকিম সেইকাৰণে আমাক কৈ মেলি মই মোৰ নিজৰ সৰু ডাঙৰ কৰিবৰ কাপোৰবোৰ মই ইয়াতে আচলতে সৰু ডাঙৰ কৰি লওঁ আৰু অকণমান দীঘলো হৈছে সেইকাৰণে ইয়াতে মাৰি লৈছোঁ তাৰপাছতে আজি দিনটো এনেকৈ আৰম্ভ কৰি দিছোঁ আৰু আৰু যিহেতু যোৱাকালি ভেলেণ্টাইনছ ডে আছিলে ভেলেণ্টাইনছ ডে বুলি বহুতে বহুত কিবাকিবি উপহাৰ দিয়ে কিন্তু মোক পিছে এখন কিতাপহে আনি দিলে কাৰণ যিহেতু এতিয়া মানে মই যদি মোবাইলটো চাই থাকোঁ তেতিয়াহ'লে মনেও মোবাইলটো চাবলৈ আগবাঢ়ি আহে সেইকাৰণে যিমান পাৰোঁ কিতাপ পঢ়ি পেলাই মোৰ আজৰি সময়খিনি পাৰ কৰোঁ অৱশ্যে আজৰি সময় বুলি তেনেকুৱা নাই তথাপিও যিকণ সময় ওলাই দিনটো আধা ঘণ্টা এঘণ্টা সেইখিনি সময় মই তাৰ লগতে এনেকৈ কিতাপ এখনমান চাই পেলাই দিনটো সময় পাৰ কৰোঁ কাৰণ মোৰো এটা অভ্যাসত পৰিণত হৈ গ'ল আৰু মোকেই দেখি দেখি সিও আজিকালি তাৰ যিবোৰ কিতাপ দেউতাকে আনি দিয়া ছবি থকা কিতাপবোৰৰ প্ৰতি তাৰ অকণমান আগ্ৰহ বাঢ়িছে আচলতে সেইটোৱে যেতিয়া আমি ল'ৰা ছোৱালী কিবা এটা কৰিবলৈ বাৰে বাৰে কৈ থাকোঁ তেতিয়াহ'লে সিহঁতে সেই কামটোৰ প্ৰতি আগ্ৰহ একেবাৰে নহয় বা কৰিব নিবিচাৰে হয়তো এদিন কৰিব দুদিন কৰিব তাৰপাছত তেওঁলোকক কৰিবলৈ মন নোযোৱা হৈ যাব কিন্তু যেতিয়া আপুনি কিবা এটা কাম কৰি দেখায় তেতিয়াহ'লে সেই নিৰ্দিষ্ট কামটো তেওঁলোকে সিহঁতে আপুনি নোকোৱা পাছতো কৰিব বিচাৰিব সেয়েহে আচলতে আমাক শিশুৱে দেখি পেলাই শিকে আমি যিবোৰ কাম কৰোঁ আমাক সিহঁতে অনুকৰণ কৰে সেয়েহে কিছুমান এনেকুৱা ভাল কাম কৰি দেখাব লাগে যাতে শিশুৱে আমাক অনুকৰণ কৰি পেলাই সিহঁতে ভৱিষ্যতে এটা ভাল নাগৰিক হিচাপে নিজকে গঢ় দিব পাৰে সেয়ে এনেকুৱা কিছুমান সৰু সৰু কাম কৰি চাবচোন খুব ভাল লাগে ল'ৰা ছোৱালীক আৰু এইফালে বোমায়ে চাকি চলাই আছে ৰশ্মিহঁতৰ ঘৰত তাই দিছিলে উপহাৰ হিচাপে মোক এইটো খুব ধুনীয়া কালাৰটো ভাল লাগিছে আৰু ইয়াৰ প্ৰিণ্টটো খুব ধুনীয়া লাগিছে সেইকাৰণে বহুত বহুত ধন্যবাদ দিছোঁ মই ৰশ্মিক এই ভিডিঅ'টো যোগেদি সেয়ে আৰু ভাল লাগিলে আৰু কোনোবাই মোক যেতিয়া কিবা এটা বস্তু উপহাৰ হিচাপে দিয়ে সেই বস্তুটো নহয় মানে মই ইমান মানে মৰমত আঁকোৱালি লওঁ বস্তুটো আৰু গাত মানে সুমুৱাই পেলাই পিন্ধি চাই পেলাই শান্তি লাগে মানে মোৰ নতুন বস্তু এটাৰ প্ৰতি আকৰ্ষণটো ইমানেই বেছি মানে অনাৰ লগে লগে এঘণ্টা বা দুঘণ্টা ভালকৈ পিন্ধি লওঁ তাৰপাছতহে
হেঁপাহটো পূৰ হয়। তাৰপৰা পাছত কেতিয়া পিন্ধো নাজানো, কিন্তু আনাৰ শেষত আনাৰ পাছতে একদম যদি ফিটিং নহয়, ফিটিং কৰি মেলি মানে এঘণ্টা ডেৰ ঘণ্টামান পিন্ধি লৈ পেলাই মানে মোৰ হেঁপাহটো পূৰ হয়। সেইকাৰণে একদম এইটো যিহেতু ফিটিং হৈ গৈছে, আজি এইটো দিনটো পিন্ধি থাকিম। আৰু বৌলক এতিয়া ভাত বনাবলৈ যাওঁ, মন আছেগৈ ওচৰৰ দাদাহঁতৰ ঘৰত, সি নহওঁতে মামাহঁতৰ ঘৰত গৈ পেলাই মই জল্দি জল্দি এইটো চিলাই ল'লোঁ। সেয়ে আৰু বলক তেতিয়াহ'লে আজি দিনটো আৰম্ভ কৰিলোঁ এনেকৈ। আমি ৰাতিপুৱাই ঘৰটোৰ একদম ঠাই সলনি কৰি দিলোঁ। এইফালে এখন বিছনা, বিছনাখনৰ লগতে এখন খিৰিকী দৰ্জা, তাৰপৰা এইখনতে মই ৱাৰ্ডৰবটো আনিলোঁ, এখন বিছনা, আৰু সেইফালে এতিয়া ভাত খাবৰ কাৰণে সৰু টেবুলখন ৰখাই থৈছোঁ। আৰু সেনেকৈ মাজে সময়ে যদি ঘৰটো আমি সলনি কৰি থাকোঁ খুব ভাল লাগে। আৰু গডৰেজটো মানে কি হৈছে, মই আহাৰ দিনাখনৰ পৰা মানে ইয়াৰ শ্বিফ্ট, ইয়াত শ্বিফ্ট হোৱাৰ দিনাখনৰ পৰা সেই মানে তাতে চুকতে ধৰিছোঁ। মানে সেইদিনাখন যেতিয়া দাদাকেইজনী আনি পেলাই ইয়াত হ'লে, তাৰপাছত ভাবিছোঁ কি আমি যেতিয়া লাহে লাহে আৰু ৰুম চুমবিলাক ঠিক ঠাক কৰি ল'ম, তেতিয়া গডৰেজটো আমি বেলেগ ফালে সলনি কৰিম। কিন্তু সেই দিন ধৰি আজি নটা মাহত ভৰি দিলে, আঠটা মাহত ভৰি দিলে মানে অনা হোৱা নাই একদম। মানে পিছত আজি মই নিজে নিজে টানি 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 আনি আনি ইয়াত পোৱালোহি। আৰু সেই কি আনিছা, কোনে দিলে এইটো, কোনে দিলে, কোনে দিলে এইটো, বৰমা, বৰমাই দিলে? তুমি অকলে অকলে গুচি আহিলা, কাৰ লগত আহিলা তুমি, খাবা তুমি কাৰ লগত আহিলা, তুমি কাৰ লগত আহিলা, বোলা ঘৰলৈ বোলা। আজি গোটেইখন পান, অ' দাদাৰ লগত আহিলা, বোলা মাং খাবগৈ লাগিব দেই এতিয়া, খাবা। এনেকৈ প্ৰায় মনে দাদাহঁতৰ ঘৰত প্ৰায় দুঘণ্টামান সময় খেলিলে। তাৰপাছত তাৰ খুব ভাগৰ লাগিলে, গাটো ধুৱাই দিয়াৰ পাছতে ভাত কেইটামান জোৰ জবৰদস্তি খালে কি নাই, তাৰপৰা পুনৰ সি শুই গ'লগৈ। আৰু সি শুই যোৱাত মোৰ এতিয়া কামখিনি কৰিবলৈ অকণমান সহজ হৈছে। পুনৰ মই খিৰিকীবোৰ বাহিৰে ভিতৰে চাফা কৰি ল'লোঁ, আৰু এইফালে ফিল্টাৰ চিলিণ্ডাৰ, তাৰপাছতে গেছৰ চেলবোৰ কেতিয়াবা এনেকৈ খুব ধুনীয়াকৈ আচলতে চাফা কৰি লোৱা হয়। আচলতে সদায় কৰা নহয় বাৰু, কিন্তু 10 দিন বা 15 দিনৰ মূৰে মূৰে এনেকৈ চাফা কৰি থাকিলে খুব ভাল লাগে। যিহেতু এতিয়া ধূলিৰ ছিজন, খিৰিকীবিলাক প্ৰায় মাৰিয়ে থোৱা থাকে, তথাপিও ধূলিবোৰনো কেনেকৈ ক'ৰ পৰা আহি পেলাই জমা হয় ক'ব নোৱাৰোঁ। সেয়েহে এনেকৈ আচলতে একদিন বেছিকৈ চাফা কৰি থাকিব লগা হৈছে, কাৰণ এই খিৰিকীবোৰত উঠি উঠি মনে তাৰ বাহিৰৰ পৰিৱেশটো চাই থাকিব লাগে। আৰু এইফালে খচমচ কৰি থকা দেখা পাই কেৰমেল কৰিছিলে, কিবাকৈ খুৱাই দিলোঁ। তাৰপৰা আকৌ পুনৰ এইবোৰ যিহেতু পোৱাতে মচা হোৱা নাছিলে, এতিয়া মচি লৈছোঁ। এখন পঢ়িব নালাগে, কি পঢ়িবানো, এখন এখন দিয়া, এখন এখন ইয়াতে থৈ দিয়া, মাটি নথবা নাপায় নহয় ন, মই কৰিব লাগিব। হ'ব এইফালে ধৰিছোঁ, হ'ব পাছফালে, এইটো পঢ়িবা, বুঢ়া বুঢ়ী আৰু শিয়ালৰ সাধু পঢ়িবা। কি থ'ব লাগিব, কি থ'ম, কি থ'ম বেটা, কি থ'ম কোৱা, এ ফোনটো, এনেই ফোনটো লোৱাৰ কাৰণে বেয়া পাইছা, তাত থ'ব লাগিব, তুমি ফোনটো ফোনটো নাচোৱা, এইটো আমাৰ মন, মনে এতিয়া কিতাপ পঢ়িব এইফালে, মোক ফোনটো থৈ ল'বলৈ যে সি মানে ফোনটো লৈ থাকিলে বিৰাট অস্বস্তি বোধ কৰে, সেইকাৰণে সি কৈ আছে বাৰে বাৰে ফোনটো থৈ ল থৈ ল, এতিয়া মানে সি পঢ়িব এখন, কি থ'ম, ফোনটো থ'ব লাগিব, হ'ব দেই। আৰু কি নানা, হা কিতাপবিলাক ভিতৰত থৈ আহগৈ, যোৱা পৰিলে বুটলা, ভিতৰত থৈ আহিবা দেই, কিতাপখন ভিতৰত থৈ আহিবা দেই, কি হ'ল আকৌ, যোৱা ভিতৰত থোৱা কিতাপখন, যোৱা ভেলেণ্টাইন্স ডে'ত
উপহার হিসাবে পোৱা কিতাপখন আছিলে শিশু সাহিত্য সমগ্ৰ মহিম বৰাদেৱৰ। আৰু এই কিতাপখন শিশুসকলৰ উপযোগীকৈ তেওঁ লিখা হৈছে। আৰু তাৰ লগত অকণমান সময় চালোঁ, কিন্তু তাৰ প্ৰিয় কিতাপখন হৈছে বুঢ়ী আশাটো। তাৰ যিহেতু বহুত ছবি আছে, সেই ছবিবোৰ চাই সি খুব ভাল পায়। আৰু দেখিছেনে, কিতাপখন পঢ়ি হোৱাৰ পাছত সি চকীবোৰ যে বাহিৰলৈ নিছিলোঁ, সেইবিলাক নিজেই সি কঢ়িয়াই কঢ়িয়াই লৈ আহিছে। আৰু এনেকৈ কিছুমান সৰু সৰু কাম মই তাক নক'লেও সি নিজেই কৰে, কাৰণ দেখি দেখি কৰে। আৰু ভিডিঅ'বিলাক চালে হয়তো গম পায়ে, যিটো যিবোৰ কাম সি কৰে, আচলতে এইবোৰ কাম মই আপোনালোক তাক কৰিবলৈ নকওঁ, সি নিজেই কৰে, কাৰণ মোক দেখি দেখি কৰে। আৰু এইফালে দেখিছেনে, ভিতৰলৈ অহাৰ পাছত দৰ্জাখন পুনৰ বন্ধ কৰি দিছে। দৰ্জাখন বন্ধ কৰি দিয়াৰ পাছতে যে সেই শিলিডাল লগাব লাগে, সি সেইটোও জানে। তাৰপৰা পুনৰ মই ভালকৈ লগাই দিছোঁ, আহি পেলাই সেই বিচনাতে হ'লে কিতাপখন। অৱশ্যে ময়ো ক'ৰবাৰ পৰা কিবা এটা আনিলে যিহেতু বিচনাৰ ওপৰতে থৈ দিওঁ, এইটো মোৰ বেয়া অভ্যাস, আৰু সেইটোৱে সি শিকি লৈছে। তাৰপাছত পুনৰ এয়া দেখিছেনে, বিচনাৰ ওপৰত টেবলেটবিলাক পৰি আছে, সেই টেবলেটবোৰ সি বিচনাৰ ওপৰত বা তলত পেলাই দিছে, কাৰণ তাৰ যিটো খোৱাৰ সময় হৈছে। বিচনাৰ ওপৰত একো এটা বস্তু পৰি থাকিব নোৱাৰে, যিটো বস্তু তাৰ খোৱাৰ সময় হ'লে বিচনাৰ পৰা এনেকৈ অলাগতিয়াল বস্তুবোৰ খুব সি পেলাই দিয়ে। দেখিছেনে, তাৰ ক্ৰীম চিম চববিলাক চব পেলাই দিছে। আৰু সোঁফালে আছে কাপোৰ এদমান সামৰিবলৈ, আৰু এতিয়া আবেলি সময় হৈছে, আৰু এইকেইদিন ৰ'দটো দিলে খুব কাপোৰ ধুলোঁ মই, সেইবোৰ সামৰিবলৈ আছে। এতিয়া তাক অকণমান খুৱাই পেলাই শুৱাই দিলোঁ, আবেলি সময়ত তাৰ এটা শোৱাৰ অভ্যাস আছে সেইবাবে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ। কেনেকুৱা লাগিলে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব, যদি ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ নতুন ভিডিঅ'ৰ সৈতে সকলোকে লগ পাইছোঁ।